বতৰৰ ফল জামৰ উপকাৰিতা জানিলে অবাক হ'ব। এণ্টিঅক্সিডেণ্টেৰে ভৰপূৰ গ্ৰীষ্মকালৰ ফল জাম। এই ফলবিধ বৰ্তমান বজাৰত উভৈনদী হৈ পৰিছে। অতি সুস্বাদু বিভিন্ন পুষ্টিগুণেৰে সমৃদ্ধ 100 গ্ৰাম জামত 62 কেলৰি, 15.5 গ্ৰাম কাৰ্বহাইড্ৰেট, 1.5 গ্ৰাম ফাইবাৰ, 18 মিলিগ্ৰাম ভিটামিন চি, 1.42 মিলিগ্ৰাম আইৰণ, 55 মিলিগ্ৰাম পটেছিয়াম পোৱা যায়। ভিটামিন চি, আইৰণ তথা এন্থ'চায়ানিনৰ দৰে এণ্টিঅক্সিডেণ্টৰ চমৎকাৰ উৎস হোৱা বাবে জাম দেখিবলৈ গাঢ় বেঙুনীয়া ৰঙৰ হয়। জাৰ্নেল অৱ ফুড ছায়েন্স এণ্ড টেকন'লজিত প্ৰকাশিত এটা গৱেষণা অনুসৰি এই এণ্টিঅক্সিডেণ্টবোৰে শৰীৰত অক্সিডেটিভ ষ্ট্ৰেছ তথা প্ৰদাহৰ বিৰুদ্ধে যুঁজ দিয়াত সহায় কৰে। জামত ডায়েটৰী ফাইবাৰ পোৱা যায়, যিয়ে হজম প্ৰক্ৰিয়া উন্নত হোৱাত সহায় কৰে। কোষ্ঠকাঠিন্য প্ৰতিৰোধ কৰাত জাম কাৰ্যকৰী। আনহাতে জামত টেনিন তথা ফ্লেভনয়ড থাকে, যিয়ে প্ৰদাহ কমায় তথা উপকাৰী বেক্টেৰিয়া বঢ়াই অন্তৰৰ স্বাস্থ্য ভালে ৰাখে। ৰক্ত শৰ্কৰাৰ মাত্ৰা নিয়ন্ত্ৰণত ৰখাত জামে সহায় কৰে, কিয়নো এইবিধ ফলত জাম্বোলিন তথা জাম্বোচিনৰ দৰে যৌগ থাকে, যিয়ে ৰক্ত শৰ্কৰা কমাই ৰাখে। এক গৱেষণামতে জামত থকা এই যৌগবোৰে ষ্টাৰ্চক চেনীলৈ ৰূপান্তৰত ধীৰ গতি প্ৰদান কৰে। জামত ভিটামিন চি তথা এষ্ট্ৰিনজেট বৈশিষ্ট্যৰে পৰিপূৰ্ণ হোৱা বাবে ছালক পুনৰুজ্জীৱিত কৰাত তথা তীব্ৰ ৰ'দৰ ফলত হ'ব পৰা ছালৰ ক্ষতিৰ পৰা সকাহ দিয়ে। জামে ছালৰ স্থিতিস্থাপকতা উন্নত কৰা তথা ছালৰ দাগ নিৰাময়তো সহায় কৰে। জামত থকা ভিটামিন চিয়ে শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াই তোলে। নেশ্যনেল ইনষ্টিটিউট অৱ হেলথৰ গৱেষণা মতে এই পুষ্টি উপাদানবোৰে শ্বেত ৰক্তকোষৰ উৎপাদন বঢ়ায়, যিয়ে সংক্ৰমণৰ বিৰুদ্ধে যুঁজ দিয়াত অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। যিসকলে শৰীৰৰ ওজন কমাব বিচাৰে তেওঁলোকে নিয়মিত জাম খোৱাৰ অভ্যাস কৰক। জামত কেলৰি কম আৰু ফাইবাৰ বেছি থাকে, যিয়ে বহু সময় ধৰি ভোক নলগাকৈ ৰাখিব পাৰে। আনহাতে জামত থকা ফাইবাৰে অকল হজম শক্তি উন্নত কৰাই নহয়, শৰীৰৰ ওজন কমোৱাতো সহায় কৰে। জাম হাৰ্টৰ বাবে অত্যন্ত উপকাৰী ফল। ইয়াত থকা পটেছিয়ামে ৰক্তচাপ নিয়ন্ত্ৰণত সহায় কৰে, যাৰ ফলত হৃদৰোগৰ পৰা বচাই ৰাখে। গ্ৰীষ্মত তাপ বা উষ্ণতাৰ কাৰণে ডিহাইড্ৰেশ্যন হয় আৰু শৰীৰত টক্সিন জমা হয়, কিন্তু জামে প্ৰাকৃতিক ডিটক্সিফায়াৰ হিচাপে কাম কৰে। জামত উচ্চ মাত্ৰাত পানী থাকে তথা মূত্ৰবৰ্ধক বৈশিষ্ট্য থাকে, যিয়ে বিষাক্ত পদাৰ্থ শৰীৰৰ ভিতৰৰ পৰা বাহিৰ কৰাত সহায় কৰে। জামে লিভাৰ তথা কিডনী পৰিষ্কাৰ কৰাত সহায় কৰে। আনহাতে জামে দাঁতক মজবুত তথা সুস্থ কৰি ৰখাতো সহায় কৰে। জামৰ এষ্ট্ৰিনজেণ্ট বৈশিষ্ট্যই মুখৰ স্বাস্থ্যবিধি বজাই ৰখাত সহায় কৰে। আনহাতে জামৰ বেক্টেৰিয়া বিৰোধী বৈশিষ্ট্যৰ বাবে ৰোগ নিৰাময় তথা নিশ্বাসৰ দুৰ্গন্ধও নোহোৱা কৰে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।